নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তুলৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। আৰু যিসকল ব্যক্তি বা লোকে অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা এটা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা মই বিনম্ৰ অনুৰোধ কৰিম আপোনালোকক, যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই শেষলৈকে যাতে চাই স্কিপ কৰি আধাতে সমাপ্ত কৰি যাতে নাচায়। তেনেকৈ চালে বিষয়বস্তুটো অলপ বুজি পোৱাত জটিল হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকী আৰু কঠিন। সেইকাৰণেই মই বিনম্ৰ অনুৰোধটো কৰিছোঁ আৰু আপোনালোকে এই অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তু। আজিৰ বিষয়বস্তুটো হৈছে পেঞ্চন অফ টিচিং এণ্ড নন টিচিং ষ্টাফ অফ প্ৰভিঞ্চিয়েলাইজ স্কুল। প্ৰভিঞ্চিয়েলাইজ স্কুল যিবিলাক আছে তাত কাম কৰা এমপ্লয়ীবিলাকৰ বা টিচাৰ্ছবিলাকৰ পেঞ্চনৰ ওপৰত মই আলোকপাত কৰিম আজি। অৰ্থাৎ বিষয়বস্তুটো হৈছে পেঞ্চন অফ টিচিং এণ্ড নন টিচিং ষ্টাফ। টিচিং আৰু নন টিচিং ষ্টাফ যিবিলাক আছে প্ৰভিঞ্চিয়েলাইজ স্কুল যিবিলাক আছে তাৰ যিসকল টিচিং এণ্ড নন টিচিং ষ্টাফ আছে তেওঁলোকৰ পেঞ্চনৰ ওপৰত মই চমুকৈ আলোকপাত কৰিবলৈ চেষ্টা কৰিম। এতিয়া আহিছোঁ প্ৰথমতে এলিমেণ্টেৰীৰ যিটো বিষয় সেই বিষয়লৈ মই আহিছোঁ। এতিয়া মন দি শুনিব। Services of the teaching and non-teaching staff of LP and MV schools are provincialized under Assam Elementary Education Provincialization Act 1974, and their services become pensionable with effect from 5/9/1975. অৰ্থাৎ যিসকল টিচিং আৰু নন টিচিং ষ্টাফ আছে, যিসকল টিচিং আৰু নন টিচিং ষ্টাফ আছে LP আৰু MV স্কুলৰ, তেওঁলোকৰ ছাৰ্ভিচ প্ৰভিঞ্চিয়েলাইজ হৈছে আণ্ডাৰ আছাম এলিমেণ্টেৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন এক্ট 1974। অৰ্থাৎ আছাম এলিমেণ্টেৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন এক্ট 1974 এইখনৰ জৰিয়তে ছাৰ্ভিচ অফ দি টিচিং এণ্ড নন টিচিং ষ্টাফ অফ LP and MV স্কুলছ যিসকল আছে তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হৈছে আৰু তেওঁলোকৰ দেয়াৰ ছাৰ্ভিচেছ বিকাম পেঞ্চনেবল, তেখেতসকলৰ ছাৰ্ভিচ যিটো বা চাকৰিটো পেঞ্চনেবল হৈছে উইথ ইফেক্ট ফ্ৰম 5/9/1975। মনত ৰাখিব। 2 নম্বৰতে ছাৰ্ভিচেছ অফ দ'জ এমপ্লয়িজ হু ৱেৰ প্ৰভিঞ্চিয়েলাইজড with effect from 5/9/75 will be counted as pensionable service from the date of opening CPF. অৰ্থাৎ ছাৰ্ভিচেছ অফ দ'জ এমপ্লয়িজ যিসকলৰ এমপ্লয়ী ছাৰ্ভিচেছ প্ৰভিঞ্চিয়েলাইজ হৈছে উইথ ইফেক্ট ফ্ৰম 5/9/1975 will be counted as pensionable service. যিসকল এমপ্লয়ীৰ ছাৰ্ভিচেছ প্ৰভিঞ্চিয়েলাইজ হৈছে 5/9/75 পৰা উইথ ইফেক্ট ফ্ৰম 5/9/75 তেওঁলোকক কাউণ্ট কৰা হৈছে এজ পেঞ্চনেবল ছাৰ্ভিচ ফ্ৰম দি ডেট অফ অপেনিং CPF। মই আকৌবাৰ কৈছোঁ, ছাৰ্ভিচেছ অফ দ'জ এমপ্লয়িজ হু ৱেৰ প্ৰভিঞ্চিয়েলাইজ উইথ ইফেক্ট ফ্ৰম 5/9/1975 উইল বি কাউণ্টেড এজ পেঞ্চনেবল ছাৰ্ভিচ ফ্ৰম দি ডেট অফ অপেনিং CPF in case of provincialization after the aforesaid date, অৰ্থাৎ 5/9/75, then from the date of
provincialization. এইটো বৰ গুৰুত্বপূৰ্ণ কথা। প্ৰথমতে মই ক'লোঁ services of the teaching and non-teaching staff of LP and MV schools are provincialized under Assam Elementary Education Provincialization Act 1974, and their services became pensionable with effect from 5/9/1975. 2 নম্বৰত মই ক'লোঁ services of those employees who were provincialized with effect from 5/9/1975 অৰ্থাৎ 5/9/1975 will be counted. তেওঁলোকৰ সেইবিলাক এমপ্লয়ীৰ চাকৰিটো যাৰ চাকৰিটো provincialized হৈছে with effect from 5/9/1975 তেওঁলোকে পেনশ্যনেবল ছাৰ্ভিচৰ ভিতৰত পৰিব from the date of opening CPF. In case of provincialization after the aforesaid date অৰ্থাৎ 5/9/1975 এই ডেটৰ পিছত যদি provincialization হৈছে ছাৰ্ভিচটো, then from the date of provincialization, তেতিয়া যিটো ডেটত provincialize হৈছে সেই ডেটৰ পৰা কাউণ্ট কৰা হ'ব। অৰ্থাৎ in case of provincialization after the aforesaid date, then from the date of provincialization, মনত ৰাখিব। এবাৰ আহিব ছেকেণ্ডাৰী এডুকেশ্যনৰ ক্ষেত্ৰত। Services for determination of pension of the teaching and non-teaching staff of the ME school, higher education, higher secondary school, middle madrasa are regulated by the Assam Secondary Education Provincialization Act 1977, and their services became pensionable with effect from Act 1/10/1977. অৰ্থাৎ ছেকেণ্ডাৰী এডুকেশ্যনৰ ক্ষেত্ৰত কৈছে পেঞ্চনৰ বিষয়ে services for determination of pension of the teaching and non-teaching staff of the ME, HE, HSS, middle madrasa are regulated. অৰ্থাৎ যিসকল টিচিং আৰু নন টিচিং ষ্টাফ আছে, যিসকলে ME স্কুলত কাম কৰে, হায়াৰ এডুকেশ্যনত কাম কৰে, HSS অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী স্কুল আৰু মিডিল মাদ্ৰাছা, তেওঁলোকৰ পেঞ্চনটো ডিটাৰমিন কৰাৰ ক্ষেত্ৰত ৰেগুলেট কৰে যিখন আইন, সেইখন হৈছে আছাম ছেকেণ্ডেৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন এক্ট 1977, and their services became pensionable, আৰু তেওঁলোকৰ চাকৰি পেঞ্চনেবল হৈছে with effect from 1/10/1977. ইয়াৰ পিছত qualifying service shall be counted from date of joining or date of receiving ad hoc grant or date of deficit grant, whichever is later. Qualifying serviceৰ কথা কৈছে। এটা পিৰিয়ড থাকে qualifying serviceৰ। সেই qualifying serviceটো কাউণ্ট কৰা হ'ব from the date of joining ডেটৰ পৰা কাউণ্ট কৰা হ'ব, অথবা ডেট অফ ৰিচিভিং ad hoc গ্ৰাণ্ট, যেতিয়াৰ পৰা ad hoc গ্ৰাণ্টটো ৰিচিভ কৰিছে সেই ডেটৰ পৰা, অথবা ডেট অফ ডেফিচিট গ্ৰাণ্ট, যিটো ডেফিচিট গ্ৰাণ্টৰ ডেট সেই ডেটৰ পৰা, whichever is later, যেটো পিছত হৈছে। অৰ্থাৎ কোৱালিফাইং ছাৰ্ভিচ শ্বেল বি কাউণ্টেড, কোৱালিফাইং ছাৰ্ভিচটো কাউণ্ট কৰা হ'ব from the date of joining or date of receiving ad hoc grant or date of deficit grant, whichever is later. মনত ৰাখিব। ইয়াৰ পিছত হৈছে in case of সংস্কৃত টুলছ, সংস্কৃত টুলছৰ ক্ষেত্ৰত from the date of receiving scale pay, সেইটো কাউণ্ট হ'ব কোৱালিফাইং ছাৰ্ভিচটো from the date of receiving scale pay পৰা, or 1st April 2001 as per their Provincialization Act 2001, মনত ৰাখিব। এতিয়া মই যিখিনি কথা আলোচনা কৰিলোঁ, এই আলোচনাৰ পৰা আমি দেখা পালোঁ পেনশ্যন অফ টিচিং এণ্ড নন টিচিং ষ্টাফ অফ প্ৰভিঞ্চিয়েলাইজড স্কুল, অৰ্থাৎ টিচিং আৰু নন টিচিং ষ্টাফ যে আছে প্ৰভিঞ্চিয়েলাইজড স্কুলসমূহৰ, তেওঁলোকৰ পেঞ্চনৰ বিষয়ে আমি গম পালোঁ। অৰ্থাৎ
পেঞ্চনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ বিষয় ধাৰ্য কৰা হৈছে অৰ্থাৎ পেঞ্চন অফ টিচিং এণ্ড নন টিচিং ষ্টাফ অফ প্ৰভিঞ্চিয়েলাইজ স্কুল পেঞ্চনৰ ক্ষেত্ৰত কেতবোৰ বিষয়বস্তু ডিটাৰমিন কৰা হৈছে সেই বিষয়ে মই আলোকপাত কৰিলোঁ চমুকৈ মই আকৌ এবাৰ কৈ থওঁ এলিমেণ্টাৰী কথা কৈছোঁ প্ৰথমতে Services of the teaching and non-teaching staff of LP and MB schools are provincialized under Assam Elementary Education Provincialization Act 1974. এইখন আইনৰ আধাৰত ছাৰ্ভিচখিনি টিচিং আৰু নন টিচিং ষ্টাফৰ যিসকল আছে LP আৰু MB স্কুলৰ তেওঁলোকৰ প্ৰভিঞ্চিয়েলাইজ হৈছে এই আইনৰ আধাৰত আৰু তেওঁলোকৰ ছাৰ্ভিচটো বিকেম পেঞ্চনেবল হৈছে উইথ ইফেক্ট ফ্ৰম 5/9/1975 মনত ৰাখিব ইয়াৰ পিছৰটো হৈছে ছাৰ্ভিচেছ অফ দ'জ এমপ্লয়িজ হু ৱেৰ প্ৰভিঞ্চিয়েলাইজড উইথ এফেক্ট ফ্ৰম 5/9/1975 উইল বি কাউণ্টেড এজ পেঞ্চনেবল ছাৰ্ভিচ ফ্ৰম দি ডেট অফ অপেনিং CPF মনত ৰাখিব অৰ্থাৎ যিসকল এমপ্লয়ি আছে তেওঁলোকৰ ছাৰ্ভিচ প্ৰভিঞ্চিয়েলাইজ হৈছে উইথ এফেক্ট ফ্ৰম 5/9/1975 তেওঁলোক পেঞ্চনেবল ছাৰ্ভিচৰ ভিতৰত আহে সেই ডেটৰ পৰা ফ্ৰম দি ডেট অফ অপেনিং অফ CPF মনত ৰাখিব ইন কেছ অফ প্ৰভিঞ্চিয়েলাইজেশ্যন আফটাৰ দি এফৰছেড ডেট যিটো ডেট মই উল্লেখ কৰিলোঁ অৰ্থাৎ 5/9/1975 এই ডেটৰ পিছত যদি প্ৰভিঞ্চিয়েলাইজ হয় তেতিয়াহ'লে দেন ফ্ৰম দি ডেট অফ প্ৰভিঞ্চিয়েলাইজেশ্যন তেতিয়াহ'লে যি ডেটৰ পৰা প্ৰভিঞ্চিয়েলাইজ হৈছে সেই ডেটৰ পৰা কাউণ্ট কৰা হ'ব পেঞ্চনেবলৰ যিটো বিষয় সেইটো ছেকেণ্ডেৰী এডুকেশ্যনৰ ক্ষেত্ৰত কৈছে ছাৰ্ভিচেছ ফৰ ডিটাৰমিনেশ্যন অফ পেঞ্চন অফ দি টিচিং এণ্ড নন টিচিং ষ্টাফ অফ দি ME HE HSS মিডিল মাদ্ৰাছা are regulated by the Assam Secondary Education Provincialization Act 1977 এই আইনৰ আধাৰত তেওঁলোকৰ পেঞ্চনটো ডিটাৰমিন হয় যিসকল টিচিং আৰু নন টিচিং ষ্টাফ আছে এই স্কুলবিলাকৰ এই আইনৰ আধাৰত তেওঁলোকৰ পেঞ্চনটো ডিটাৰমিন হয় ছাৰ্ভিচৰ এণ্ড দেয়াৰ ছাৰ্ভিচেছ বিকেম পেঞ্চনেবল আৰু তেওঁলোকৰ যিটো চাকৰি সেইটো পেঞ্চনেবল হয় উইথ ইফেক্ট ফ্ৰম 1/10/1977 মনত ৰাখিব আৰু যিটো কোৱালিফাইং ছাৰ্ভিচ আছে সেই কোৱালিফাইং ছাৰ্ভিচ shall be counted from the date of joining or date of receiving ad hoc grant or date of deficit grant whichever is later. আৰু সংস্কৃত টুলৰ ক্ষেত্ৰত from the date of receiving scale pay or 1st April 2001 as per their Provincialization Act 2001. এইখিনি কথা আপোনালোকৰ সন্মুখত মই আলোকপাত কৰিলোঁ ৰিগাৰ্ডিং পেঞ্চন অফ টিচিং এণ্ড নন টিচিং ষ্টাফ অফ প্ৰভিঞ্চিয়েলাইজ স্কুল এইখিনিতে মই আৰু এটা কথা কৈ থওঁ মই যেতিয়া বিষয়বস্তুটো আলোচনা কৰিছোঁ এই বিষয়বস্তুটো মই ৰিপিটেডলি আপোনালোকক কেইবাবাৰো কৈছোঁ ইয়াৰ কোৱাৰ কাৰণ এটাই কাৰণ আইনৰ বস্তু হয়তো এবাৰত ক'লে সহজতে আমি বুজি নাপাবও পাৰোঁ সেইকাৰণে মই ৰিপিট কৰি আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ যদি ভুল হৈছে ক্ষমা কৰিব আজিলৈ মই ইমানতে সামৰণি মাৰিছোঁ অহা খণ্ডতে আৰু এটা বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম আজিলৈ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় বিদায় মাগিছোঁ নমস্কাৰ